নমস্কার এই মুহূর্ত তাহি পড়িছে রাতিপুৱাৰ বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 15 মে ও খবৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ সমূহ নিতু চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত জনাবলৈ লৈছো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ দৰ্শকসকল এটাক বৰষুণতে গুৱাহাটী মহানগৰী বুৰ গৈছে আৰু বৰষুণত কৃত্ৰিম বানত বুৰ গ'ল মহানগৰীৰ বহু অঞ্চল দৰ্শকসকল নতুন নতুন অঞ্চল এতিয়াও পানীৰ তলত পূৰ্বতে অনিল নগৰ নবীন নগৰত কৃত্ৰিম বানৰ ভয়াৱহতা অধিক আছিল কিন্তু এতিয়া নতুন স্থানতো কৃত্ৰিম বান হোৱা দেখিবলৈ পোৱা গৈছে বানত বুৰ গ'ল হাতীগাঁও চানমাৰী বংগাগড় অঞ্চল দৰ্শকসকল ইফালে দেওবাৰলৈ ৰাজ্যত অব্যাহত থাকিব বৰষুণ অসমৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত নিশাৰ পৰা ধাৰাবাহিক বৰষুণ হৈ আছে যাৰ ফলত পানী জমা হৈছে ৰাস্তাত পানী জমা হোৱাৰ বাবে মানুহৰ চলাচলত অসুবিধা হৈছে ৰাস্তা পানীৰে ভৰি পৰিছে তেলেংগানা অৰুণাচল প্ৰদেশ অসম মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰামক পৰৱৰ্তী 5 দিনৰ বাবে ধাৰাসাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে অসম আৰু মেঘালয়ত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আজি ৰাতিপুৱাৰ 2 নম্বৰ খবৰটো হৈছে ৰাইজৰ দল দেখুৱাবৰ কাৰণে বিজেপিৰ বিৰোধিতা নকৰে ৰাইজৰ দলে আদৰ্শগতভাৱে আৰু আন্তৰিকতাৰে বিজেপিৰ বিৰোধিতা কৰে বিজেপি দল সাম্প্ৰদায়িক আৰু স্বৈৰাষ্ট্ৰতান্ত্ৰিক দল ৰাইজৰ দল যুক্তৰাষ্ট্ৰবাদ বিশ্বাসী বিজেপিৰ দল এক দল আৰু এক শাসন ব্যৱস্থাত বিশ্বাসী আদৰ্শৰ ফালৰ পৰা বিজেপি আৰু ৰাইজৰ দল কুমেৰু আৰু সুমেৰুত ৰাইজৰ দলে বিজেপি দলত কেতিয়াও অংশগ্ৰহণ নকৰে অখিল গগৈ ধ্বংস হৈ গ'লেও কেতিয়াও বিজেপিত যোগদান নকৰে সংবাদ মেলত প্ৰতিক্ৰিয়া ৰাইজৰ দলৰ সভাপতি শিৱসাগৰৰ বিধায়ক অখিল গগৈ এই মুহূৰ্তত জনাবলৈ লৈছো দৰ্শকসকল অখিল গগৈয়ে সংবাদ মেলৰ আগত এনেদৰে প্ৰতিক্ৰিয়া কৰে লগতে তেওঁ কয় ৰাইজৰ দলে দেখুৱাবৰ কাৰণে বিজেপিৰ বিৰোধিতা নকৰে বিজেপি দল সাম্প্ৰদায়িক আৰু স্বৈৰতান্ত্ৰিক দল বিজেপি দল অসমীয়া জাতিৰ বিৰোধী এনেদৰে সভাপতি ৰাইজৰ দলৰ অখিল গগৈয়ে মন্তব্য কৰে আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত মিডিল অসমৰ দৰ্শকসকলক জনাবলৈ লৈছো দৰ্শকসকল সামাজিক মাধ্যম ফেচবুকত কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি আলফা স্বাধীন সমৰ্থন জনাই পোষ্ট দিয়া এজন NSUIৰ সদস্যক গ্ৰেপ্তাৰ কৰিছে হুজাই আৰক্ষীয়ে এই মুহূৰ্তত এই ব্যক্তিজনক দেখুৱাবলৈ লৈছো দৰ্শকসকল এইজন হৈছে আৰু পৰাগ পৰুৱা নেতৃত্বাধীন আলফা সমৰ্থনত বিভিন্ন সময়ত পোষ্ট দি অহা হুজাই মুৰাজাৰৰ ইউনিয়নৰ NSUIৰ সদস্য আব্দুল ইস্তাকক মুৰাজাৰৰ অঞ্চলৰ হাতীশালীৰ পৰা গ্ৰেপ্তাৰ কৰিছে হুজাই ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ অধ্যয়নৰত আব্দুল ইস্তাকে ফেচবুকত লিখিছিল আলফা আছে বাবে আজি অসম আৰু অসমীয়া জাতিৰ সকলো জীয়াই আছে নহ'লে কেতিয়াও সকলো নিষেধ হৈ গ'লহেঁতেন এই মুহূৰ্তত মিডিল অসমৰ দৰ্শকসকলক পোষ্টটো দেখুৱাবলৈ যত্ন কৰিছোঁ দৰ্শকসকল এইজন হৈছে আব্দুল ইস্তাক আৰু এইজনে পোষ্ট কৰিছিল এনেদৰে দৰ্শকসকল চাওক এয়া হৈছে পোষ্ট তেওঁ পোষ্টত লিখি কৈছে আলফা আছে বাবে আজি অসম আৰু অসমীয়া জাতিৰ সকলো জীয়াই আছে নহ'লে কেতিয়াবাই সকলো নিষেধ হৈ গ'লহেঁতেন এনেদৰে তেখেতে মন্তব্য কৰে আৰু তাৰ পিছত হুজাই আৰক্ষীৰ শীৰ্ষ বিষয়াই বৰ্তমান আব্দুল ইস্তাকক সোধা পোছা কৰি আছে আৰু উল্লেখ্য যে বিগত কিছুমাহৰ পৰা ৰাজ্যৰ বহু যুৱক যুৱতীয়ে আলফাৰ প্ৰতি আকৰ্ষিত হৈ সংগঠনটোত যোগদান কৰাৰ খবৰ সচেতন মহলেও লগতে চৰকাৰ আৰু আৰক্ষী প্ৰশাসনক অধিক চিন্তিত কৰি তুলিছে এই মুহূৰ্তত দিবলৈ লৈছো ৰাতিপুৱাৰ আন এটা খবৰ দৰ্শকসকল ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী পদৰ পৰা পদ ত্যাগ কৰে বিপ্লৱ দেৱে
ৰাজ্যপাল এছ এন আৰ্যৰ ওচৰত প্ৰত্যাগ পত্ৰ দাখিল কৰিছে বিপ্লৱ দেৱে। দৰ্শকসকল, ইফালে কেন্দ্ৰীয় মন্ত্ৰী ভূপেন্দ্ৰ যাদৱক ইতিমধ্যে আগৰতলাত উপস্থিত হৈছে আৰু মুখ্যমন্ত্ৰীৰ প্ৰত্যাগৰ পিছত বিজেপিয়ে এজন নতুন নেতা নিৰ্বাচনৰ বাবে এখন সমিতি গঠন কৰিছিল। ত্ৰিপুৰাৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব? আশা কৰা হৈছে যে সন্ধিয়া 5 বজাত বিজেপিৰ বিদায়িনী দলৰ বৈঠকত এই সন্দৰ্ভত সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে। আৰু বিপ্লৱ দেৱে যোৱাকালিও অমিত শ্বাহক লগ কৰিছিল, তাৰ পিছত তেওঁ আজি প্ৰত্যাগ কৰে। বিধানসভাৰ নিৰ্বাচনৰ আগৰ বছৰটোত বিপ্লৱ দেৱৰ আকস্মিক প্ৰত্যাগ ত্ৰিপুৰাৰ ৰাজনৈতিক মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে। আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে এটা জানিবলগীয়া খবৰ। দৰ্শকসকল, বাবৰি মছজিদটো কালি লৈছিল, কিন্তু জ্ঞানবাপী কালি দিব নোৱাৰিব, এই মন্তব্য আছাদুদ্দিন ওৱাইছিল। দৰ্শকসকল, উত্তৰ প্ৰদেশৰ বাৰাণসীৰ কাশী বিশ্বনাথ মন্দিৰৰ গাতে লাগি থকা জ্ঞানবাপী মছজিদৰ বেচমেণ্টৰ 4টা কোঠা আৰু পশ্চিম দেৱালৰ জৰীপ কৰা হয়। আৰু এই সমীক্ষাৰ মাজতে AIM এৰ মুৰব্বী তথা হায়দৰাবাদৰ সাংসদ আছাদুদ্দিন ওৱাইছিয়ে মোদী চৰকাৰৰ বিৰুদ্ধে পুনৰ এবাৰ খৰব হৈ পৰা দেখা যায়। গুজৰাটৰ আহমেদাবাদত আয়োজিত এক ৰাজহুৱা সভাত তেওঁ মন্তব্য কৰি কয়, আপোনালোকে প্ৰতাৰণাৰ বাবে বাবৰি মছজিদটো কালি লৈছিল, কিন্তু এতিয়া জ্ঞানবাপী কালি নিব নোৱাৰিব। লগতে তেওঁ কয়, প্ৰথমে বাবৰি, এতিয়া জ্ঞানবাপী, আপোনালোকে ধূৰ্তভাৱে বাবৰি মছজিদটো কালি লৈছিল, কিন্তু এতিয়া জ্ঞানবাপী কালি নিব নোৱাৰিব। জ্ঞানবাপী মছজিদ আছিল আৰু থাকিবই। বিজেপিৰ উপৰিও আছাদুদ্দিন আৰু তাৰ লগতে আম আদমী পাৰ্টী, কংগ্ৰেছ আৰু সমাজবাদী পাৰ্টীকো সমালোচনা কৰা দেখা যায়। তেওঁ কয়, বিজেপিৰ লগতে এই দল কেইটামান মুছলমান লোকসকলে নিজৰ ঘৰতে আবদ্ধ হৈ থকাটো বিচাৰে। আৰু জ্ঞানবাপী মছজিদত মছজিদ বিতৰ্কৰ বিজেপি বাদ দি এই দলকেইটাক কিয় মৌনতা অৱলম্বন কৰিছে বুলি প্ৰশ্ন কৰে। দৰ্শকসকল, বাৰাণসীত জ্ঞানবাপী মছজিদৰ ভিতৰত জৰীপৰ কাম আৰম্ভ হৈছে আৰু প্ৰথম দিনা জৰীপ সফলতাৰে সম্পূৰ্ণ হৈছে। দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ এইকেইটা খবৰ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিলোঁ। আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব।